মূর হেসাতে হক রাইজর হেসাতে হক কম্পিউটার তো যদি শিকি লয় 60 বছরৰ পিছতো ঘৰত অবসৰৰ সময়তো আমি গুগল চাই থাকিব পাৰিম কম্পিউটার কৰি থাকিব পাৰিম বহুত মেটেৰিয়েল আমি কম্পিউটার পাই থাকিব পাৰিম মানু কিমান ইনোভেটিভ হ'ব পাৰে যদি টেকনোলজি হাতত থাকে কম্পিউটার হাতত ডিব্ৰুগড় লৈকে যাওঁতে মোৰ গাড়ীত ফ্লাইটত এগৰাকী এয়ার হোষ্টেজ আছিলে মই দেখো তাই খালি হোৱাটছআপ কৰি থাকে মই ভাবো কি লিখি থাকে মই নামাৰ পিছত খুদিলো যে আপুনি কি এবিলাক কৰি থাকে ইংৰাজীতে কৈছো তেতিয়া কৈছে নহয় মোৰ গোটেই ভাৰতত মোৰ প্ৰায় এভিয়েশ্যনৰ গাইডলাইনস লবৰ কাৰণে মোক ফোন হোৱাটছআপ কৰি থাকে মই এখন ভাৰ্চুৱেল কলেজ খুলিছো আৰু মোলৈকে জ্ঞান লবৰ কাৰণে মোলৈকে কুৱেশ্যন আহি থাকে মই ৰিপ্লাই কৰি থাকো আৰু মাহত মই 1,00,000 টকা ফিজ কেইদিনমান আগতে মই আমাৰ বোকাখাটত এগৰাকী এছ ডি অ' পি ডাব্লিউ ডি লগ পালোঁ তেওঁ কম্পিউটাৰত কামটো কৰিব লাগে বুলি গোটেই কাগজখিনি তেওঁ ঘৰলৈকে লৈ যায় আৰু জীয়েকে কামখিনি কৰি ৰাতি কম্পিউটাৰত কৰি দিয়ে গতিকে তেওঁ দিনত একো কাম নকৰে তেওঁ কয় মোৰে মই নাজানো কম্পিউটাৰ গতিকে ৰাতি ঘৰত গৈহে মই কাম কৰিম একেখিনি কষ্ট ছোৱালীজনীক দিয়াত কৰি ছোৱালীজনীৰ পৰা যদি মাকে এক মাহত শিকি লয় সেইটোতো ফটক কৰি শিকা যাব কোনোতো ডাঙৰ কথা নহয় বেংকত সকলোৱে শিকি ল'লে চেণ্ট্ৰেল গভৰ্ণমেণ্টত শিকি ল'লে আমি কিয় শিকিব নোৱাৰোঁ এইটোৱে হ'ল জীৱনৰ আটাইতকৈ সহজ কাম আৰু মোৰ হেঁচাতে হওক ৰাইজৰ হেঁচাতে হওক কম্পিউটাৰটো যদি শিকি লয় 60 বছৰৰ পিছতো ঘৰত অৱসৰৰ সময়তো আমি গুগল চাই থাকিব পাৰিম কম্পিউটাৰ কৰি থাকিব পাৰিম বহুত মেটেৰিয়েল আমি কম্পিউটাৰত পাই থাকিব পাৰিম মই কেইদিনমান আগতে ডিব্ৰুগড়লৈকে যাওঁতে মোৰ গাড়ীত ফ্লাইটত এগৰাকী এয়াৰ হোষ্টেজ আছিলে মই দেখোঁ তাই খালি হোৱাটছআপ কৰি থাকে মই ভাবোঁ কি লিখি থাকে মই নামাৰ পিছত সুধিলোঁ যে আপুনি কি এইবিলাক কৰি থাকে ইংৰাজীতে কৈছোঁ তেতিয়া কৈছে নহয় মোৰ গোটেই ভাৰতত মোৰ প্ৰায় এভিয়েশ্যনৰ গাইডলাইনস লবৰ কাৰণে মোক ফোন হোৱাটছআপ কৰি থাকে মই এখন ভাৰ্চুৱেল কলেজ খুলিছোঁ আৰু মোলৈকে জ্ঞান লবৰ কাৰণে মোলৈকে কুৱেশ্যন আহি থাকে মই ৰিপ্লাই কৰি থাকোঁ আৰু মাহত মই 1,00,000 টকা ফিজ লওঁ একো নাই মাত্ৰ তাই কম্পিউটাৰটোত হোৱাটছআপটোত লিখি থাকে বিভিন্ন প্ৰশ্ন পঠাই থাকে 15টা তাইৰ ষ্টুডেণ্ট আছে উত্তৰ দি থাকে আৰু এভিয়েশ্যনৰ ভাৰ্চুৱেল স্কুল এখন তাই ক্ৰিয়েট কৰি লৈছে মানুহ কিমান ইনোভেটিভ হ'ব পাৰে যদি টেকনলজি হাতত থাকে কম্পিউটাৰ হাতত থাকে গতিকে সকলোৱে যাতে টেকনলজিক আৱৰি লয় টেকনলজিক যাতে আদৰি লয় তাৰ বাবে মই আহ্বান জনাম আৰু নতুন কৰ্মচাৰীসকলে এই ক্ষেত্ৰত একেবাৰে হেলা কৰিব নালাগে তাৰ বাবে মই আহ্বান জনাম পুনৰ এবাৰ আজিৰ এই পবিত্ৰ দিনটোত এই পুণ্যতিথিত মই লোকপ্ৰিয় গোপীনাথ বৰদলৈ ডাঙৰীয়াৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাইছোঁ।